মেট্রিকলৈকে যেনেকৈ পঢ়িছিলোঁ এই দুবছৰটো তেনেকৈয়ে পঢ়িছোঁ আৰু কনচেপ্টৰ ওপৰত বেছি গুৰুত্ব দিছিলোঁ আৰু মানে কেৱল হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত ভাল ফলাফল কৰিবৰ কাৰণেই পঢ়া নাছিলোঁ যাতে ভৱিষ্যতলৈ এই জ্ঞানখিনি কামত আহে কাৰণে পঢ়িছিলোঁ আৰু যাতে এণ্ট্ৰেঞ্চবিলাকো লগে লগে ক্লিয়াৰ কৰি যাব পাৰোঁ সেইকাৰণে সকলোখিনি সময়মতে পঢ়া শুনা কৰি আগবাঢ়িছিলোঁ আচলতে মই কোনো ধৰণে এনেকুৱা চাপ লোৱা নাছিলোঁ যে মই মেট্ৰিকত প্ৰথম হৈছোঁ যে হায়াৰ ছেকেণ্ডেৰীটো প্ৰথম হ'ব লাগিব বাছ মই মাত্ৰ ভালদৰে পঢ়া শুনা কৰিছিলোঁ আৰু ৰিজাল্ট যি হয় সেইটো ভগৱানৰ হাতত গতিকে মই ভালদৰে পঢ়া শুনা কৰিছিলোঁ অৰিহণা কাৰ আছিলে কেনেকুৱাকৈ মোৰ প্ৰথমতে মই ধন্যবাদ জ্ঞাপন কৰিব লাগিব মোৰ শ্ৰদ্ধাৰ গুৰুমণ্ডলী ট্ৰিনিটি জুনিয়ৰ কলেজৰ সমূহ শিক্ষক শিক্ষয়িত্ৰী মণ্ডলী আৰু মোৰ লগত ছাৰ দৰে থকা নিৰোধ ছাৰ কিশোৰ ছাৰ বসন্ত ছাৰ তেওঁলোকে মোৰ অভিভাৱকৰ দৰে আছিল এই দুবছৰ আৰু মই পিতৃ মাতৃকো ধন্যবাদ জ্ঞাপন কৰিব লাগিব আৰু তাৰ লগতে মই ধন্যবাদ জ্ঞাপন কৰিম আপোনালোক সকলোকে আঞ্চলিক ৰাইজক আচলতে মই এতিয়া বি এছ চি পঢ়ি পেলাই তাৰপিছত এম এছ চি কৰিম তাৰপিছত বাহিৰত যদি পি এইচ চি কৰিবলৈ সুবিধা পাওঁ আচলতে প্ৰফেচাৰ হোৱাৰ সকলো এটা শিক্ষক হয় মতলীয়া বতাহে উৰি আহি ক'লে যে পাহাৰৰ চূড়াকে মেঘে মেঘে যাছে হিয়াৰে জুৰিটিয়ে বেগেৰে শিলে শিলে জপিয়াই আবেগেৰে কৈ যায় শুনা শুনা প্ৰীতিৰ নাই ভগৱান আবেগৰ ৰাগী পতাহত উৰে চৌদিশে মই কিনো কৰোঁ তুমি নাই মোৰে কাষতে মই যেতিয়া পঢ়িছিলোঁ পঢ়োঁতে তেতিয়া মই সেইটো লেভেলত পঢ়িছিলোঁ যিটো লেভেলত মোক কোনেও বিট কৰিব নোৱাৰে মই ভবা নাছিলোঁ যে কোনে কি পঢ়ি আছে মই ভাবিছিলোঁ যে মই কি পঢ়ি আছোঁ সেইটো মোৰ কাৰণে মেটাৰ কৰে আৰু মই কিমান জেনুইনলি কাম কৰিব পাৰিছোঁ আৰু তাৰপিছত মই এক্সাম দি কিনে ভাবিছিলোঁ যে মই ৰেংকত থাকিম আৰু থ্ৰীৰ ওপৰত মোৰ ৰেংক নাযায় বুলি মোৰ সম্পূৰ্ণ বিশ্বাস মই এতিয়া ক'ত নাম ভৰ্তি কৰিম এতিয়ালৈকেতো ঠিক হোৱা নাই মই এণ্ট্ৰেঞ্চ দিম এতিয়া চি ইউ টিৰ কথা চলি আছে আমাৰ অগষ্টত হ'ব জুলাই অগষ্টতো চি ইউ টি দিয়াৰ পিছত মই কটনতে এপ্লাই কৰিম মই গ্ৰেজুৱেশ্যন পলিটিকেল ছায়েন্সত কৰিম মোৰ ফলাফলৰ কৃতিত্ব মা দেউতা আৰু শুভাকাংক্ষীসকলৰ বাহিৰে মোৰ সকলো ৰামানুজন একাডেমীৰ প্ৰতিগৰাকী মানুহ আৰু প্ৰতিগৰাকী শিক্ষক শিক্ষয়িত্ৰী আৰু মৃদুল ছাৰ সঞ্জীৱ ছাৰ আৰু মোৰ আৰ্টছ ফেকাল্টিসমূহ মই যিমানখিনি আৰ্টছ ফেকাল্টিৰ পৰা মই কেয়াৰ পাইছোঁ সিমানখিনিয়ে মই ছায়েন্স ফেকাল্টিৰ পৰাও ছাপৰ্ট পাইছোঁ যদিও মই আৰ্টছত আছিলোঁ এণ্ড দিছ ইজ দ্য পাৱাৰ অফ ৰামানুজন একাডেমী যে ৰামানুজন একাডেমীয়ে যোগ্য মানুহক কেয়াৰ দিব জানে আৰু যিজনে মৰমৰ সঁচাকৈ যোগ্য তেওঁলোকক মৰম দিব জানে গীত গোৱা আৰু সংগীত চৰ্চা কৰা আৰু সাহিত্য চৰ্চা কৰা তোমাক দেখা পালে সপোন জাগি উঠে বুকুখনি হয় তাজমহল মন নদী হয় মৰম সুতি বয় থৌবৰু তাত হয় সাথৰ সমুখত যেতিয়া তোমাক দেখোঁ যাযাবৰ অভিমান মুঠিতে ৰাখোঁ সমুখত যেতিয়া তোমাক দেখোঁ যাযাবৰ অভিমান মুঠিতে ৰাখোঁ মন যায় মন যায় মন যায় ৰাৰি ৰে ৰে ৰাৰি ৰে দাৰাৰি ৰি ৰে ৰে ৰাৰি ৰে मुझे काफ़ी खुश मैं काफ़ी खुश हूँ मैंने कभी इतना सोचा नहीं था कि मुझे फर्स्ट पोजीशन मिल जाएगा टैंक सोचा था पर इतना नहीं कि मुझे फर्स्ट पोजीशन मिल जाएगा आज जो कुछ भी हो पाया है सब टीचर्स मेरे पेरेंट्स सब उन्हीं की वजह से हो पाया है ये रहे टीचर कौन सा कॉलेज में पढ़ते हो तुम मैं विवेकानंद सीनियर सेकेंडरी स्कूल में पढ़ता हूँ मैं पढ़ता था काफ़ी पर मैंने कभी इतना ध्यान नहीं दिया कि मैं कितना आवर्स पढ़ रहा हूँ मेरा ज़्यादा फोकस कोर्स कम्प्लीशन की तरफ रहता था कि मैं कैसे अपना वो जो पार्ट है वो कंप्लीट करूं आज के दिन में वो ज़्यादा मेरा फोकस रहता है कितना मार्क्स मिला तुम्हें टोटल मुझे टोटल 482 मिला है आपको आपका बेटे को फर्स्ट पोजीशन मिला है पूरा आसाम में कॉमर्स में खुश हूँ आज इसके पापा होते तो वो भी बहुत खुश होते कि आज इसने उनका नाम रोशन किया